জীৱনত লক্ষ্য থাকিলে মানুহে নোৱাৰা কাম একোৱেই নাথাকে। আকাশ চুব পাৰে জীৱনত সাহসেৰে আগবাঢ়িলে, আৰু সেই সাহসৰ কাষত যেতিয়া বন্ধন বেংক থাকে তেতিয়া সফলতা নিশ্চিতভাৱে আহে। তেনে এটা কাহিনী আপোনালোকলৈ আজি আগবঢ়াইছো। জিৰোৰ পৰা হিৰো হোৱা দুজন যুৱকৰ কাহিনী। পুত্ৰক মেডিকেল পঢ়াইছে ব্যৱসায় পিতৃয়ে, নিষ্কামেৰে জিনিছে অজস্ৰ জনৰ হৃদয়। জীৱনত সফলতা লাভ কৰিবলৈ কিমান কষ্ট কৰিব লাগে এজন লোকে, কিমান কষ্ট কৰিলে এজন ব্যক্তিয়ে আন দহজনতকৈ অধিক আগুৱাই যাব পাৰে, আৰু যদিহে এই কষ্টশীল লোকজনক বন্ধন বেংকৰ দৰে বিত্তীয় প্ৰতিষ্ঠানে ঋণ দিয়ে তেতিয়া সকলো কামেই যেন সহজ হৈ পৰে। উত্তৰ অসমৰ দুজন যুৱকৰ অনুপ্ৰেৰণামূলক কাহিনী। চৰ্চাত ৰঞ্জিত আৰু পৰিতোষৰ ঈৰ্ষণীয় সফলতা। গহপুৰ ৰজাবাৰীত পৰিতোষ শীল নামৰ ব্যক্তিজনে বন্ধন বেংকৰ পৰা ঋণ লৈ নিজকে এজন প্ৰতিষ্ঠিত ব্যৱসায়ী ৰূপে পৰিচয় দিবলৈ সক্ষম হৈছে। একেদৰে আন চাৰিজনক সংস্থাপন দিয়াৰ উপৰিও পুত্ৰক মেডিকেল পঢ়াবলৈ সক্ষম হৈছে পৰিতোষ শীলে। নমস্কাৰ, মই 2010 চনৰ পৰা 15,000 টকাৰ পৰা লোন লৈ আজি পৰ্যন্ত মই 3 লাখ টকা লোন 3 লাখ টকা লোন ল'বলৈ সক্ষম হৈছোঁ, আৰু বন্ধন বেংকৰ পৰা লোন লৈ মই ব্যৱসায়খন উন্নতি কৰি আৰু লগতে মোৰ 2-4জন ষ্টাফ মই ৰাখি তেখেতসকলক অৰিহণা দিব পাৰিছোঁ, আৰু লগতে মোৰ ল'ৰা এইবাৰ মেডিকেল কলেজত ছিট পাইছে, তাক মই ধুবুৰী মেডিকেল কলেজত পঢ়া শুনা কৰাব পৰা সক্ষম হৈ আছোঁ। আৰু বন্ধন বেংকৰ মানে এইটো খুব কুইকলি খুব ভাল আৰু ভাল ট্ৰেনজেকশ্যন মই সময়মতে সেইভাৱে কিস্তি দিব পৰা হৈ আছোঁ। এই যুৱকগৰাকীৰ নাম ৰঞ্জিত বৰা। গহপুৰত জিৰোৰ পৰা হিৰো হোৱা এই ৰঞ্জিত বৰা এতিয়া অনুপ্ৰেৰণাৰ সমুজ্জ্বল উৎস। গোপালনেৰে উপাৰ্জনৰ পথ মুকলি কৰা গহপুৰ ধেনুধৰা গাঁৱৰ নিবনুৱা যুৱক ৰঞ্জিত বৰাই প্ৰথম অৱস্থাত বন্ধন বেংকৰ পৰা 15,000 টকা ঋণ লৈছিল। সেই 15,000 টকা খৰচ কৰি আৰম্ভ কৰা পশুপালনৰ ক্ষেত্ৰখন লাখে লাখে বহল পৰিসৰ হ'ল, আৰু নিজৰ কামত তেওঁ অধিক আগবাঢ়িবলৈ সক্ষম হ'ল। পিছৰ পৰ্যায়ত পুনৰ বন্ধন বেংকৰ পৰা ঋণ লৈ ক্ৰমান্বয়ে বঢ়ালে তেওঁৰ কাম, আৰু সম্প্ৰতি যুৱকজনে 25জনীকৈ জাৰ্চি গাই পালনেৰে বছৰি 6 লাখতকৈও অধিক উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। এই ক্ষেত্ৰত বন্ধন বেংকৰ অৱদান অতুলনীয় বুলি আত্মসন্তুষ্টি প্ৰকাশ কৰাৰ লগতে বেংক কৰ্তৃপক্ষৰ শলাগ লৈছে। বন্ধন বেংকৰ পৰা লোন লৈ মানে বন্ধন প্ৰথমতে মই বন্ধনক অশেষ ধন্যবাদ জনাব বিচাৰিছোঁ। আজি বন্ধন বেংক নোহোৱাহেঁতেন আজি আমি ইমানখিনি উপনীত হ'ব নোৱাৰিলোঁ হয়, কাৰণ বন্ধন আমাৰ প্ৰথমতে একো ইনকাম নাছিলে, এওঁ লোকৰ দোকানত আছিলে, তাৰপিছত লোকৰ দোকানত থাকি নোপোচোৱাৰ কাৰণে আমি চিন্তা কৰিলোঁ বন্ধন আহিলে তেনেকুৱাত বন্ধনত প্ৰথম আমি 15,000 টকা ল'লোঁ। 15,000 টকা লৈ এজনী গাই আনিলোঁ, কৰ্চ গাই আনিছোঁ, মানে কৰ্চ গাই তেতিয়া কমতে পায়, প্ৰথম কৰ্চ গাই আনি এজনী বা মানে বংশবৃদ্ধি হ'বলৈ লাগিলে, তাৰপিছত নেক্সট আকৌ পিছৰ বছৰ আকৌ তেনেকৈ বহাই ল'লোঁ, অলপ বহাই লৈ আৰু এজনী গৰু আনিলোঁ, তেনেকৈ কৰি কৰি মানে 3জনী হ'ল, ধৰি লওক 3জনীৰ পৰা এনেকৈ বংশবৃদ্ধিও হৈ গৈ আছে। প্ৰত্যেক বছৰে আমি লৈ আছোঁ, গৰুৱে লওঁ আৰু বেলেগ আমি হেৰি নকৰোঁ, বন্ধনৰ পৰা লৈ লৈ তেনেকৈ আমি মানে হেৰি হৈ আছোঁ। এনেদৰে ইজনৰ পিছত সিজন লোকৰ সপোন সঁচা কৰাত বন্ধন বেংকে যেন আগবঢ়াইছে অতুলনীয় অৱদান। বন্ধন বেংকৰ গহপুৰ শাখাই ঋণ দি সকলো লোককে এতিয়া আগবঢ়াই লৈ গৈছে। গহপুৰৰ পৰা প্লাকাত দুৱাৰাৰ ৰিপৰ্ট, দা নিউজ প্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।